কৰা হয় তেতিয়া চিনেমাখনৰ একদম মুক্তিৰ ডেটটোলৈকে বুকিং কৰিবলগীয়া হয়, পৰিকল্পনাৰ আধাৰত কৰা হয়। আৰু আমাৰ ছবি জগতখনত এনেকুৱা ধৰণৰ পৰিৱেশ এতিয়ালৈকে অহা নাই যে যেনেকৈ চাউথত যেনেকৈ থাকে যে ৰজনীকান্ত চিনেমা আহিছে চাবই লাগিব, বা ছবিখনৰ যিদিনাখন নামটো মুকলি কৰে সেইদিনাখনৰ পৰা সকলোৱে চাবৰ কাৰণে ইচ্ছুক হৈ থাকে। গতিকে ইয়াত যিহেতু এটা পৰিৱেশ আমাৰ এতিয়া বৰ্তমান হৈ আছে, গতিকে মই ভাবোঁ যে প্ৰচাৰৰ ক্ষেত্ৰত যথেষ্টখিনি কৰিবলগীয়া আমাৰ থাকে, আৰু সেইটো বহুত ডাঙৰ পাৰ্ট এটা। গতিকে ছবিখন ইতিমধ্যে আপোনালোক সকলোৰে মাধ্যমেদি আহিছে এতিয়া ৰাইজৰ মাজত, নিশ্চিতভাৱে ৰাইজে চাব অসমীয়া চিনেমা, নোচোৱাৰ কোনো প্ৰশ্নই নুঠে। আৰু গুণগত মানদণ্ডটো থাকিবই লাগিব, কাৰণ সকলোৱে পইচা দি পেলাই এখন চিনেমা চাব, এই দুঘণ্টা আঢ়ৈ ঘণ্টা বহি থাকিব পাৰিব লাগিব। গতিকে মই ভাবোঁ যে কোনো কেতিয়াও ইয়াতে অকলশৰীয়া নহয়, সকলোৱে সকলোৰে লগত আছোঁ আৰু অসমীয়া ছবি জগতখন আমি জীয়াই থাকিব লাগিব। আৰু পৰিচালক আৰু যিজন আমাৰ প্ৰযোজক থাকিব তেওঁৰো সাংঘাতিক দায়িত্ব থাকিব যে ছবিখন মুকলি কৰি দিয়ালৈকে তেখেতসকলে প্ৰচাৰৰ ক্ষেত্ৰত যথেষ্টখিনি কাম কৰিব লাগিব বৰ্তমান সময়ত। গতিকে মই ভাবোঁ ছবিখন আপোনালোকৰ মাধ্যমেদি প্ৰচাৰ হৈছে, ছবিখন চাওক আহি পেলাই সকলোৱে আহ্বান জনাইছোঁ, নিশ্চিতভাৱে চাম। আৰু কিয়নো আমাৰ যিটো প্ৰিমিয়াৰ শ্ব'ত ইতিমধ্যে নিমন্ত্ৰণ কৰা হয় কিবা কাৰণত হয়তো থাকি গৈছে, গতিকে আমি ছবিখন সকলোৱে চাম মিলি, ময়ো চাম, আপডেট দিম, তেতিয়া গম পাব সকলোৱে হয় তেতিয়া চিনেমাখনৰ একদম মুক্তিৰ ডেটটোলৈকে বুকিং কৰিবলগীয়া হয়, পৰিকল্পনাৰ আধাৰত কৰা হয়। আৰু আমাৰ ছবি জগতখনত এনেকুৱা ধৰণৰ পৰিৱেশ এতিয়ালৈকে অহা নাই যে যেনেকৈ চাউথত যেনেকৈ থাকে যে ৰজনীকান্ত চিনেমা আহিছে চাবই লাগিব, বা ছবিখনৰ যিদিনাখন নামটো মুকলি কৰে সেইদিনাখনৰ পৰা সকলোৱে চাবৰ কাৰণে ইচ্ছুক হৈ থাকে। গতিকে ইয়াত যিহেতু এটা পৰিৱেশ আমাৰ এতিয়া বৰ্তমান হৈ আছে, গতিকে মই ভাবোঁ যে প্ৰচাৰৰ ক্ষেত্ৰত যথেষ্টখিনি কৰিবলগীয়া আমাৰ থাকে, আৰু সেইটো বহুত ডাঙৰ পাৰ্ট এটা। গতিকে ছবিখন ইতিমধ্যে আপোনালোক সকলোৰে মাধ্যমেদি আহিছে এতিয়া ৰাইজৰ মাজত, নিশ্চিতভাৱে ৰাইজে চাব অসমীয়া চিনেমা, নোচোৱাৰ কোনো প্ৰশ্নই নুঠে। আৰু গুণগত মানদণ্ডটো থাকিবই লাগিব, কাৰণ সকলোৱে পইচা দি পেলাই এখন চিনেমা চাব, এই দুঘণ্টা আঢ়ৈ ঘণ্টা বহি থাকিব পাৰিব লাগিব। গতিকে মই ভাবোঁ যে কোনো কেতিয়াও ইয়াতে অকলশৰীয়া নহয়, সকলোৱে সকলোৰে লগত আছোঁ আৰু অসমীয়া ছবি জগতখন আমি জীয়াই থাকিব লাগিব। আৰু পৰিচালক আৰু যিজন আমাৰ প্ৰযোজক থাকিব তেওঁৰো সাংঘাতিক দায়িত্ব থাকিব যে ছবিখন মুকলি কৰি দিয়ালৈকে তেখেতসকলে প্ৰচাৰৰ ক্ষেত্ৰত যথেষ্টখিনি কাম কৰিব লাগিব বৰ্তমান সময়ত। গতিকে মই ভাবোঁ ছবিখন আপোনালোকৰ মাধ্যমেদি প্ৰচাৰ হৈছে, ছবিখন চাওক আহি পেলাই সকলোৱে আহ্বান জনাইছোঁ, নিশ্চিতভাৱে চাম। আৰু কিয়নো আমাৰ যিটো প্ৰিমিয়াৰ শ্ব'ত ইতিমধ্যে নিমন্ত্ৰণ কৰা হয় কিবা কাৰণত হয়তো থাকি গৈছে, গতিকে আমি ছবিখন সকলোৱে চাম মিলি, ময়ো চাম, আপডেট দিম, তেতিয়া গম পাব সকলোৱে হয় তেতিয়া চিনেমাখনৰ একদম মুক্তিৰ ডেটটোলৈকে বুকিং কৰিবলগীয়া হয়, পৰিকল্পনাৰ আধাৰত কৰা হয়। আৰু আমাৰ ছবি জগতখনত এনেকুৱা ধৰণৰ পৰিৱেশ এতিয়ালৈকে অহা নাই যে যেনেকৈ চাউথত যেনেকৈ থাকে যে ৰজনীকান্ত চিনেমা আহিছে চাবই লাগিব, বা ছবিখনৰ যিদিনাখন নামটো মুকলি কৰে সেইদিনাখনৰ পৰা সকলোৱে চাবৰ কাৰণে ইচ্ছুক হৈ থাকে। গতিকে ইয়াত যিহেতু এটা পৰিৱেশ আমাৰ এতিয়া বৰ্তমান হৈ আছে, গতিকে মই ভাবোঁ যে প্ৰচাৰৰ ক্ষেত্ৰত যথেষ্টখিনি কৰিবলগীয়া আমাৰ থাকে, আৰু সেইটো বহুত ডাঙৰ পাৰ্ট এটা। গতিকে ছবিখন ইতিমধ্যে আপোনালোক সকলোৰে মাধ্যমেদি আহিছে এতিয়া ৰাইজৰ মাজত, নিশ্চিতভাৱে ৰাইজে চাব অসমীয়া চিনেমা, নোচোৱাৰ কোনো প্ৰশ্নই নুঠে। আৰু গুণগত মানদণ্ডটো থাকিবই লাগিব, কাৰণ সকলোৱে পইচা দি পেলাই এখন চিনেমা চাব, এই দুঘণ্টা আঢ়ৈ ঘণ্টা বহি থাকিব পাৰিব লাগিব। গতিকে মই ভাবোঁ যে কোনো কেতিয়াও ইয়াতে অকলশৰীয়া নহয়, সকলোৱে সকলোৰে লগত আছোঁ আৰু অসমীয়া ছবি জগতখন আমি জীয়াই থাকিব লাগিব। আৰু পৰিচালক আৰু যিজন আমাৰ প্ৰযোজক থাকিব তেওঁৰো সাংঘাতিক দায়িত্ব থাকিব যে ছবিখন মুকলি কৰি দিয়ালৈকে তেখেতসকলে প্ৰচাৰৰ ক্ষেত্ৰত যথেষ্টখিনি কাম কৰিব লাগিব বৰ্তমান সময়ত। গতিকে মই ভাবোঁ ছবিখন আপোনালোকৰ মাধ্যমেদি প্ৰচাৰ হৈছে, ছবিখন চাওক আহি পেলাই সকলোৱে আহ্বান জনাইছোঁ, নিশ্চিতভাৱে চাম। আৰু কিয়নো আমাৰ যিটো প্ৰিমিয়াৰ শ্ব'ত ইতিমধ্যে নিমন্ত্ৰণ কৰা হয় কিবা কাৰণত হয়তো থাকি গৈছে, গতিকে আমি ছবিখন সকলোৱে চাম মিলি, ময়ো চাম, আপডেট দিম, তেতিয়া গম পাব সকলোৱে। নির্মল জলর অধিকারী প্রতিজন, ঘরে ঘরে বিশুদ্ধ খুয়া পানি পাব নিরাপদ প্রতিজন। জীৱন আধাৰ জল জল জীৱন।